नमस्कार आपनालोक सकलके पुनर्बार स्वागतम नस्माइ मजिद बन्धुसकल बलगते चाओक आज सन्ध्यार सातटा गुरुत्वपूर्ण खबर। प्रथमटो खबर गुवाहाटी महानगरीत पुनर भयंकर घटना जिएमसिर अज्ञाते एबार गुवाहाटी लक्ष्मीजान नगरर नाम सलनी करा हुईछे। गुवाहाटीर हातीगाव लक्ष्मीजान नगरर नाम सलनी करी नतुनकै नाम रखा हुईछे मियाजान नगर आरु एइ सन्दर्भत लगुवा हुईछे फलक। राइजर अभियोगर भित्तित जिएमसिए चलाले एक फलकत बुलडोजार लक्ष्मीजानर फलक आतुराई लगाले मियाजान फलक। मियाजान नगर मस्जिदलै जोवा पथ बुली फलक लगाले एकांश लोके। गुवाहाटी महानगरीर हातीगाव लक्ष्मीनगर तिनियालीर समीपत एक घटना संघटित हुईछे। जनकपुरर नागरिक समितिये एक घटना सन्दर्भत दाखिल करिछिल अभियोग। एइ अभियोगर भित्तित जिएमसिए आतराले फलक आरक्षीर उपस्थितित बुलडोजारे भांगी पेलुवा हय एइ फलकखन। परवर्ती खबर रूपईहाटत कंग्रेसर रेलीत বিজেপি কর্মীর ভয়ংকর আক্রমণ আৰু এই সন্দৰ্ভত কংগ্ৰেছৰ এজাহাৰৰ পিছতে 50 গৰাকী বিজেপিৰ নেতাকৰ্মীৰ বিৰুদ্ধে আৰম্ভ হৈছে তদন্ত। বিজেপি নেতাকৰ্মীৰ ঘৰে ঘৰে গৈছে আৰক্ষীৰ দল। কংগ্ৰেছৰ এজাহাৰৰ পিছতে 50 গৰাকী বিজেপি নেতাকৰ্মীৰ বিৰুদ্ধে তদন্ত আৰম্ভ আৰক্ষীৰ। বিজেপি নেতাকৰ্মীৰ ঘৰে ঘৰে গৈছে আৰক্ষীৰ দল আৰু তাৎক্ষণিকভাৱে থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে বিজেপিৰ নেতাকৰ্মীসকলক। রূপইহাটর বরতলত সংঘটিত হয়েছিল এই আক্রমণের ঘটনা। একাংশ বিজেপি কর্মীর বিরুদ্ধে উত্থাপন হয়েছিল ভয়ঙ্কর অভিযোগ। কংগ্রেসের মহিলা নেত্রীর বাহনত আক্রমণ করারও অভিযোগ উত্থাপন হয়েছিল আর এই ঘটনাত আঘাতপ্রাপ্ত হয়েছিল বিধায়ক নুরুল হুদা, আসিফ নাজার আর শিয়ামণি বরা। এই ঘটনার পিছতে আক্রমণাত্মক হয়েছিল সাংসদ রকিবুল হুসেন আর তারপর নগাঁও আরক্ষী অধীক্ষকর কার্যালয়ত উপস্থিত হয়েছিল রকিবুল হুসেন। এই ঘটনা সন্দৰ্ভত সদ্য কংগ্ৰেছ ত্যাগী মজিবুর রহমান আৰু তেওঁৰ সমৰ্থকৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ আৰু তাৰ পিছতে কংগ্ৰেছে দাখিল কৰিছে এজাহাৰ। এজাহাৰৰ ভিত্তিত 50 গৰাকী বিজেপিৰ নেতাকৰ্মীৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে নগাঁও আৰক্ষীয়ে। পৰৱৰ্তী খবৰ দীপাৱলীৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীলৈ ভাল খবৰ 3% বৃদ্ধি পালে মৰগীয়া বামচ। আজিৰ দিনটোত এই বৃহৎ ঘোষণা কৰিছে দেশৰ কেন্দ্ৰীয় চৰকাৰে। দৰ্শকসকল আৰু বহুত গুৰুত্বপূৰ্ণ খবৰ আছে, তাৰ আগতে আপোনাক জনাওঁ যে যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ কুৰাণৰ অপব্যাখ্যা কৰি এইবাৰ বিপদত পৰিছে মুস্তাফা কামাল আজাহাৰী। যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে মুস্তাফা কামাল আজাহাৰী। কুৰাণৰ অপব্যৱহাৰ কৰাৰ লগতে মৌলানাসকলকো লক্ষ্য কৰি লোৱাৰ অভিযোগ উত্থাপন হৈছে মুস্তাফা কামাল আজাহাৰীৰ বিৰুদ্ধে আৰু এই সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে এগৰাকী অধিবক্তাই। কুৰাণৰ অপব্যাখ্যা কৰি এইবাৰ বিপদত পৰিছে মুস্তাফা কামাল আজাহাৰী। অধিবক্তাই আজাহাৰীৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ডিব্ৰুগড় সদৰ থানাত মুস্তাফা কামাল আজাহাৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। মুস্তাফা কামাল আজাহাৰীৰ বিৰুদ্ধে কুৰাণৰ অপব্যৱহাৰ আৰু অপব্যাখ্যা কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু অতি শীঘ্ৰে মুস্তাফা কামালক গ্ৰেপ্তাৰৰ দাবী অধিবক্তাৰ। ইমাম আৰু মৌলানাসকলকো লক্ষ্য কৰি লৈছে আজাহাৰীয়ে। এই সন্দৰ্ভত অধিবক্তা মুক্তাৰ আহমেদ চৌধুৰীয়ে দাখিল কৰিছে এজাহাৰ আৰু এতিয়া যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে মুস্তাফা কামাল আজাহাৰী। পৰৱৰ্তী খবৰ জম্মু কাশ্মীৰত নতুন চৰকাৰৰ শপত গ্ৰহণ। মুখ্যমন্ত্ৰী হিচাপে শপত ললে উমৰ আব্দুল্লাই। জম্মু কাশ্মীৰত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে উমৰ আব্দুল্লাই। পৰৱৰ্তী খবৰ ৰাজ্যত পুনৰ এনকাউণ্টাৰ। এইবাৰ আৰক্ষীৰ গুলীত আহত হৈছে প্ৰাক্তন আলফা নেতা ৰাহুল হাজৰিকা ওৰফে লাডেন। নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠনক ONGCৰ তথ্য যোগান সন্দৰ্ভত আটক কৰা হৈছিল ৰাহুল হাজৰিকাক। ৰাহুল হাজৰিকা ওৰফে লাডেনলৈ আৰক্ষীৰ গুলী। ৰাজ্যত পুনৰ এনকাউণ্টাৰ। এইবাৰ আৰক্ষীৰ গুলীত আহত হৈছে প্ৰাক্তন আলফা সদস্য। শিৱসাগৰৰ বক্তা নেমুগুৰিত আৰক্ষীৰ গুলীচালনা।
और चिकित्सा महाविद्यालय महाविद्यालय प्रेरण करा गुलीबिद्ध राहुल हजुरीका निषिद्ध घोषित उग्रपंथी संगठनक ONGCর তথ্য যোগান সন্দৰ্ভত আটক কৰা হৈছিল ৰাহুলক। আৰু মঙ্গলবাৰে শিৱসাগৰৰ বাবুপুটিৰ মৃদুল নগৰত এই সন্দৰ্ভত চলিছিল অভিযান। ONGCর কৰ্মচাৰী তাহিৰুল হুছেইনৰ ঘৰত চলিছিল অভিযান। ইৰশাদ লতিফ নামৰ আন এজন ব্যক্তিক আটক কৰিছিল আৰক্ষীয়ে। আৰু শিমলুগুৰি থানাত ৰুজু হোৱা গোচৰ সন্দৰ্ভত চলিছিল আৰক্ষীৰ এই অভিযান। নিশা আৰক্ষীৰ জালত পৰিছিল গুলিবিদ্ধ রাহুল ওরফে লাডেন। পরবর্তী খবর, রাজ্যত পুনর উৎকুষকাণ্ড, এইবার জনতা ভবনত ঘুষ লৈ গ্রেপ্তার হল এইগুলি আবকারী বিষয়া। আবকারী বিষয়া পার্থ হাজরিকা গ্রেপ্তার, দুর্নীতি নিবারক শাখায় গ্রেপ্তার করে বিষয়াজনক। জনতা ভবনের ডি ব্লকত কর্মরত আছিল হাজরিকা। আবকারী বিভাগের শাখা অধীক্ষক আছিল হাজরিকা। বার লাইসেন্সর নামত 1,00,000 টাকা বিচারিছিল বিষয়াজনে, আর তারে আগধন হিসাবে 25,000 টাকা লোতেই দুর্নীতি নিবারক শাখায় হাতে লোতে গ্রেপ্তার করে হাজরিকা। পরবর্তী খবর, রাজ্যের লাখ নিবনুয়া যুবক যুবতীলৈ ভাল খবর। রাজ্যত পুনর নিযুক্তি দিয়া হব হাজার হাজার শিক্ষক। শিক্ষক নিযুক্তিক লৈ রাজ্য সরকারের বিশদ ঘোষণা। রাজ্যত পুনর নিযুক্তি দিয়া হব হাজার হাজার শিক্ষক। সর্বমুঠ 9,717টা শিক্ষকর পদ মুকলি অসম সরকারও। আর 21 অক্টোবরের পর আরম্ভ হব আবেদন প্রক্রিয়া। স্নাতক শিক্ষকর পদ মুকলি হয়েছে 8,230টা, আর স্নাতকোত্তর শিক্ষকর পদ মুকলি হয়েছে 1,487টা। আর এই পদর আবেদন করবলে আপনি ভিজিট করক মাধ্যমিক.assam.gov.in। এই ওয়েবসাইট যোগে আপনি করব আবেদন। রাজ্যের শিক্ষামন্ত্রী রনোজ পেগুয়ে আজির দিন করলে এই বৃহৎ ঘোষণা। পরবর্তী খবর, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার লগতে বিজেপি সরকারক পুনর খুর্দার সমালোচনা বিধায়ক অখিল গগৈর। অখিল গগৈয়ে এই সন্দর্ভত কয় যে মূল্যবৃদ্ধিয়ে রাজ্যক জুরুলা করার সময়তো প্রাইভেট বিমানত ঘুরি ফুরিছে হিমন্ত বিশ্ব শর্মায়। এই বিস্ফোরক অভিযোগ অখিল গগৈর। বিভিন্ন কেলেঙ্কারিরে শোয়ে বাবে ধন সংগ্রহ করা হিমন্ত বিশ্ব শর্মা অচিরেই ধরা পড়ব। আর তেতিয়াই হিমন্ত বিশ্ব শর্মায় রাজপথর দাঁতির ফুটপাতত চাউমিন বিক্রি করব লাগিব। এটা সময় আহিব, এদিন সকলরে বিচার হব আর তদন্ত হব। সেই বিচারত হিমন্ত বিশ্ব শর্মায় 2 নম্বরী করে ঘটা সমস্ত ধন যেতিয়া নাইকিয়া হব, তেতিয়া হিমন্ত বিশ্ব শর্মায় সদায় চাউমিন দান্দি বিক্রি করবলগিয়া হব। এই মন্তব্য বিধায়ক অখিল গগৈর। কালি কাজিরঙাত সম্বোধন করা এক সংবাদমেলত অখিল গগৈয়ে কয় যে মূল্যবৃদ্ধিয়ে রাইজর মাজত হাহাকার অবস্থার সৃষ্টি করার পাছত দুদিনের পাশে পাশে হিমন্ত বিশ্ব শর্মায় রাইজর টকারে প্রাইভেট বিমান লৈ বিভিন্ন স্থান ঘুরি ফুরিছে। তেও কয় যে ব্রিটিশে যেনেকৈ কানি বিক্রি করে অসমীয়া জাতি ধ্বংস করেছিল, বিজেপি সরকারে তেনেকৈ মদ বিক্রি করে অসম ধ্বংস করেছে। বিজেপিক কঠোর সমালোচনা করে কাজিরঙাত আয়োজন করা সংবাদমেলত রাইজর দলের সভাপতি তথা বিধায়ক অখিল গগৈয়ে কয় যে প্রায় প্রত্যেক দিনাই মূল্যবৃদ্ধিয়ে রাইজক জুরুলা করার সময়ত যখন সরকারের ঋণ লবলগা পরিস্থিতির সৃষ্টি হয়েছে সেই সরকারের বর্তমান একমাত্র ভরসা হল মদ। মদরপা উঠা টকাই এই মুহূর্তত হিমন্ত বিশ্ব শর্মা সরকার চলি থাকার আটাইতকৈ ডাঙর উৎস বলে মন্তব্য করে অখিল গগৈয়ে কয় যে মদরপা বছরি হাজার হাজার কোটি টাকা রাজস্বে সংগ্রহ করে। হেয়ে মদ বাদ দি হিমন্ত বিশ্ব শর্মা সরকারের কথা ভাবিব নারি। পূজার সময়ত গুহাটীত 30 কোটি টাকার মদ বিক্রি হওয়াক লৈ তীব্র প্রতিক্রিয়া প্রকাশ করে অখিল গগৈয়ে লগতে কয় যে মদর ক্ষেত্রত সরকারের কোনো ধরনের নিষেধাজ্ঞা নাই। রাজ্যত অবাধে অরুণাচলী মদর 2 নম্বরী কারবার চলি আছে। কেবল রাজহ সংগ্রহর স্বার্থত মানুষক এইখান সরকারে মদর উপর এড়ি দিছে। আর ইয়ার লগেলগে হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারখনে রাজপথত চলা জনসাধারণের যানবাহনের টোল ট্যাক্সর উপরও গতি নিয়ন্ত্রণের নামত রাজহ সংগ্রহরে দানবীয়ভাবে রাজহ সংগ্রহ ব্যবস্থা চলাই আছে বলেও অভিযোগ উত্থাপন করে অখিল গগৈয়ে। বিধায়ক অখিল গগৈয়ে লগতে কয় যে রাজহ সংগ্রহ করে সরকারখনে হিতাধিকারী সৃষ্টি করেছে। ইয়ার বিপরীতে বিজেপি সরকারখন রাজ্যত কর্মসংস্থাপনের ব্যবস্থা করাত ব্যর্থ হয়েছে বলে অভিযোগ উত্থাপন করে অখিল গগৈয়ে প্রশ্ন করে যে কিয় অন্য রাজ্যলৈ সংস্থাপনের বহু যুবক ঢাপুলি মিলিবলগা হয়েছে।
4000 पदर 11 लक्षाधिक प्रार्थी परीक्षा दीलगा हुआ अवस्थाटे निबन समस्या अर्थनैतिक अवस्था भयानक रूप तो तुम धरी आन राज्य उत्पादनशीलता कर्मसंस्थापन बृद्धित राज्य मुख्यमंत्रीगढ़ केष कम करा मंत्य कर अखिल गगे क्यों सेल्फी तला चाउमिन रंदा आदि कम भल आन प्रधानमंत्री नरेन्द्र मोदी दिनते भारत टकर आटाक बेसि अवनमन अभोग तुम अखिल गगे क्यों भारत जीदर सम्पद सृष्टि लगे जीदर अर्थनैतिक व्यवस्था शक्तिशाली लगे सैया मोदी नारे 125 देशों भर क्षुदार क्षेत्र भारत जथेष पिछपरा उल्लेख कर पेट्रोल और खाद्य सामग्री मूल्य बृद्धिर जीवनदायनी औषधर मूल्य बृद्धिक सरकार समालोचना कर अखिल गगे नरेन्द्र मोदी सरकार शीघ्र मूल्य बृद्धि रोध कठोर व्यवस्था ग्रहण कर दबी उत्थन कर बीजेपी कैसी मोदी कार्यकाल भारत कारण भल दिन किंतु एतिया बारम्बार देखा गई है जो मोदी कार्यकालते भारतवर्ष टका अवमूल्यन आज दिन सकुए जाने जे डलारों विपरीते टकार मान अवनमन और तार अर्थ तो हल देशर जी सम्पद सृष्टि कर प्रयोजन आमार देशर अर्थव्यवस्था जनेदर शक्तिशाली हम लगे मोदी डांगरिया हेटू नारे ये मंत्य अखिल गगोई।